সহায় তদন্ত কৰিছে, তদন্তৰ যি ফলাফল হ'ব অসম চৰকাৰৰ স্বাস্থ্য বিভাগে সেইমতে কাৰ্যকৰী ব্যৱস্থা গ্ৰহণ কৰিব। হয়, তদন্ত কৰিছে, তদন্তৰ যি ফলাফল হ'ব অসম চৰকাৰৰ স্বাস্থ্য বিভাগে সেইমতে কাৰ্যকৰী ব্যৱস্থা গ্ৰহণ কৰিব। বিশিষ্ট শিক্ষাবিদ কটন, পূৰ্বৰ কটন মহাবিদ্যালয়, এতিয়াৰ কটন বিশ্ববিদ্যালয়ৰ ইংৰাজী বিভাগৰ তেওঁ অধ্যাপক আছিল আৰু তেখেত এজন সমাজ সচেতন ব্যক্তি আছিল। সমাজখনৰ প্ৰতি তেখেতৰ বা বিভিন্ন অসমৰ ইছ্যুবিলাকৰ তেখেত উদ্বিগ্ন আছিল, কাৰণে তেখেতে মত প্ৰকাশ কৰিছিল। ইংৰাজী আৰু অসমীয়া ভাষা, এই দুয়োটা ভাষাৰ বৰ্ণাশুদ্ধি, শুদ্ধ বাক্য গাঁথনি, কথন শৈলী, ইয়াৰ ওপৰত তেখেত খুব কনচাৰ্ণ এজন ব্যক্তি আছিল আৰু কথাবিলাক শুধৰাই দিছিল। আমি সদায়ে তেখেতক স্মৰণ কৰি ৰাখিম আৰু আজিৰ দিনটোত আমি সংকল্প ল'ব লাগে যে আমি ভাষা এটা শুদ্ধকৈ ক'বলৈ, লিখিবলৈ শিকা উচিত। হয়, তদন্ত কৰিছে, তদন্তৰ যি ফলাফল হ'ব অসম চৰকাৰৰ স্বাস্থ্য বিভাগে সেইমতে কাৰ্যকৰী ব্যৱস্থা গ্ৰহণ কৰিব। বিশিষ্ট শিক্ষাবিদ কটন, পূৰ্বৰ কটন মহাবিদ্যালয়, এতিয়াৰ কটন বিশ্ববিদ্যালয়ৰ ইংৰাজী বিভাগৰ তেওঁ অধ্যাপক আছিল আৰু তেখেত এজন সমাজ সচেতন ব্যক্তি আছিল। সমাজখনৰ প্ৰতি তেখেতৰ বা বিভিন্ন অসমৰ ইছ্যুবিলাকৰ তেখেত উদ্বিগ্ন আছিল, কাৰণে তেখেতে মত প্ৰকাশ কৰিছিল। ইংৰাজী আৰু অসমীয়া ভাষা, এই দুয়োটা ভাষাৰ বৰ্ণাশুদ্ধি, শুদ্ধ বাক্য গাঁথনি, কথন শৈলী, ইয়াৰ ওপৰত তেখেত খুব কনচাৰ্ণ এজন ব্যক্তি আছিল আৰু কথাবিলাক শুধৰাই দিছিল। আমি সদায়ে তেখেতক স্মৰণ কৰি ৰাখিম আৰু আজিৰ দিনটোত আমি সংকল্প ল'ব লাগে যে আমি ভাষা এটা শুদ্ধকৈ ক'বলৈ, লিখিবলৈ শিকাওঁ। হয়, তদন্ত কৰিছে, তদন্তৰ যি ফলাফল হ'ব অসম চৰকাৰৰ স্বাস্থ্য বিভাগে সেইমতে কাৰ্যকৰী ব্যৱস্থা গ্ৰহণ কৰিব। বিশিষ্ট শিক্ষাবিদ কটন, পূৰ্বৰ কটন মহাবিদ্যালয়, এতিয়াৰ কটন বিশ্ববিদ্যালয়ৰ ইংৰাজী বিভাগৰ তেওঁ অধ্যাপক আছিল আৰু তেখেত এজন সমাজ সচেতন ব্যক্তি আছিল। সমাজখনৰ প্ৰতি তেখেতৰ বা বিভিন্ন অসমৰ ইছ্যুবিলাকৰ তেখেত উদ্বিগ্ন আছিল, কাৰণে তেখেতে মত প্ৰকাশ কৰিছিল। ইংৰাজী আৰু অসমীয়া ভাষা, এই দুয়োটা ভাষাৰ বৰ্ণাশুদ্ধি, শুদ্ধ বাক্য গাঁথনি, কথন শৈলী, ইয়াৰ ওপৰত তেখেত খুব কনচাৰ্ণ এজন ব্যক্তি আছিল আৰু কথাবিলাক শুধৰাই দিছিল। আমি সদায়ে তেখেতক স্মৰণ কৰি ৰাখিম আৰু আজিৰ দিনটোত আমি সংকল্প ল'ব লাগে যে আমি ভাষা এটা শুদ্ধকৈ ক'বলৈ, লিখিবলৈ শিকা উচিত।